নমস্কাৰ, মই কৃপাঞ্চল প্ৰাসমংখে। ৰঘুপতিৰ পিছত ৰাঘৱ আৰু তাৰ পাছত ৰাজাৰাম কেতিয়া আহিব সৰ্বত্ৰ চৰ্চা হৈ থাকে এই বিষয়টোক লৈ, কিন্তু সেয়া ছ'চিয়েল মিডিয়াৰ আপোনাক চৰ্চাৰ বিষয়েহে জনাইছোঁ। কিন্তু ৰঘুপতিৰ পিছত এইবাৰ ৰাঘৱেও যে এক চেঞ্চুৰী মাৰিবলৈ সক্ষম হ'ব, সকলোফালে সকলোৰে মন জয় কৰিবলৈ সক্ষম হ'ব, তাক লৈ যথেষ্ট আশাবাদী। কাৰণ এয়া টিজাৰ মুকলি, ৰাঘৱৰ টিজাৰ মুকলি হৈছে। ৰাঘৱৰ টিজাৰ মুকলি অনুষ্ঠানত যতীন বৰা আছে, তাত জুবিন গাৰ্গক দেখিবলৈ পোৱা গৈছে আৰু টিজাৰটো আপুনি নিশ্চয় দেখিছে। টিজাৰটো বিৰাটেই ভাল হৈছে, এক মিনিট প্ৰায় ন ছেকেণ্ডৰ এই টিজাৰটোক লৈ সকলোৰে মাজত চৰ্চা চলিছে। কাৰণ অসমীয়াৰ চিনেমাৰ ভাল দিন আহিছে বুলি সকলোৱে কৈছে। আপুনি যদি এতিয়াও চাই, গুৱাহাটীত বিশেষকৈ মই চাইছিলোঁ অলপ আগত, চাৰিটা হলত এতিয়ালৈকে কিন্তু ৰঘুপতি চলিয়ে আছে। এয়া হয়তো অসমীয়া চিনেমাৰ প্ৰথমখন যি ইমান দিনলৈকে এই সময়ত বিংশ শতিকাত ইমান দিনলৈকে চলি আছে, এতিয়ালৈকে ৰঘুপতি চলি আছে। আৰু হাউচফুল, আপুনি যদি এতিয়াও টিকট ক্ৰয় কৰিবলৈ যায় তেতিয়াও দেখিব প্ৰায় বুক হৈছে। অৰ্থাৎ এই জনপ্ৰিয়তা অব্যাহত থাকিব বুলি সকলো আশাবাদী হৈছে। ৰাঘৱৰ কথা পাতিবলৈ লৈছোঁ। ৰাঘৱত আপুনি আৰম্ভণিতে দেখিব এটা টিজাৰ, ষ্টাৰ্টিং হৈছে 3, 2, 1 আৰু তাৰ পাছতে এখন অডি গাড়ী আৰু সন্মুখৰ পৰা আপুনি দেখিব এক ধুনীয়া ডিভাইডাৰ, য'ত ফুল থকা ডিভাইডাৰ। আপুনি হয়তো পুৰণি বহু বলিউড চিনেমাত এইখিনি দৃশ্য দেখিছে, কাৰণ এয়া ৰামজী ফিল্ম চিটি, হায়দৰাবাদৰ ৰামজী ফিল্ম চিটিত আৰম্ভণি সেই গাড়ী যোৱাৰ পিকআপটো দেখিবলৈ পোৱা যায়। আৰু তাৰ পাছত ইতিমধ্যে একশ্যনৰ কথা যদি আপোনাক ক'বলৈ যাওঁ, বিৰাট ধুনীয়া। এইকাৰণে হয় সকলোতে পপুলাৰিটি থকা ৰাজেশ কদমম, যিগৰাকীয়ে একশ্যন ডিৰেকশ্যন কৰিছে আৰু তেওঁৰ সৈতে 16-জনীয়া এটা দল আছে একশ্যনৰ বাবে। আৰু আপুনি জানি হয়তো বিৰাটে ভাল পাব, অসমীয়া চিনেমাৰ যিটো উন্নতি, সেই উন্নতিত জড়িত হৈছে এইবাৰ ফেণ্টম কেমেৰা। প্ৰথমবাৰৰ বাবে ফেণ্টম কেমেৰা ব্যৱহাৰ কৰা হৈছে এই ৰাঘৱখনত। দক্ষিণত বহু স্থানতে শ্বুটিং কৰা হৈছে, আনকি এটা গীত আপুনি নিশ্চয় প্ৰত্যক্ষ কৰিব, কাশ্মীৰতো শ্বুটিং হৈছে সেই গীতটো। আৰু আপুনি ভাল পোৱা এগৰাকী চিত্ৰনাট্য সংলাপ দিয়া ব্যক্তি অভিজিৎ ভট্টাচাৰ্য, তেখেতে লিখি উলিয়াইছে। আৰু জে বি বেনাৰ্ছত, অৰ্থাৎ যতীন বৰাৰ বেনাৰত দ্বিতীয়খন এইখন বোলছবি, এইখন চিনেমা। প্ৰথমখন আছিল ৰত্নাকৰৰ অভূতপূৰ্ব সঁহাৰি দেখিবলৈ পোৱা গৈছে। যদিও ৰঘুপতিৰ এই যিটো এক উত্থান, ৰঘুপতিৰ যি এক অসমীয়া চিনেমা জগতত নতুনত্ব, সেয়া সমানত টক্কৰ দিব কিমান পাৰিছে সেয়া আপুনি বিচাৰ্য বিষয়। কিন্তু ৰত্নাকৰৰ সফলতা মিছন চাইনাৰ পৰাই ইয়াৰ এই ধাৰা আৰম্ভ হৈছিল। মিছন চাইনাৰ পিছত এতিয়া ৰত্নাকৰৰ সফলতাৰ পিছত ৰঘুপতি বৰ্তমানেও ট্ৰেণ্ডত আছে আৰু ৰাঘৱকো আশা কৰা হৈছে। ৰাঘৱো যথেষ্ট ট্ৰেণ্ডত থাকিব, কাৰণ ইয়াকে লৈ যতীন বৰাই মন্তব্য কৰিছে। আমি মন্তব্য আপোনাক শুনাবলৈ চেষ্টা কৰিছোঁ। যেতিয়া মিছন চাইনা, কাঞ্চনজংঘা, ৰত্নাকৰ কণ্টিনিউ চলি, তাৰপিছত ক'ভিডৰ হ'ল, তাৰপিছত ডক্টৰ বেজবৰুৱা, তাৰপিছত ৰঘুপতি, এতিয়া ৰাঘৱ আহিছে। মোৰ মানে প্ৰেছাৰটো মোৰ বেছি পৰিছে, তাৰমানে এটা মানে সকলো এক্সপেক্টেশ্যনটো বহুত বেছি হৈ গৈছে। তথাপিও অসমৰ ৰাইজক মই হতাশ নকৰোঁ। মোৰ অভিজ্ঞতাৰ পৰাই আচলতে এইখন যতীন বৰা ৰাঘৱ নহয়, টীম ৰাঘৱৰ ছবি। সকলোৱে কষ্ট কৰিছে ছবিখন খুব সুন্দৰভাৱে, আৰু টেকনিকেলি মই ভাবোঁ যিখিনি কাম কৰা হৈছে, ফেণ্টম কেমেৰা ইউজ কৰা হৈছে, এইটো প্ৰথমবাৰ অসমীয়া ছবিত ইউজ কৰিছোঁ। তাৰপিছত ভেৰিয়েশ্যন আছে, ৰামজী ফিল্ম চিটিত আমি কেইটামান ছিকুৱেঞ্চ কৰিছোঁ, ৰামজী ফিল্ম চিটি হায়দৰাবাদ, তাৰপিছত কাশ্মীৰত লোকেশ্যন আছে, অসমৰ বিভিন্ন জেগাত কৰিছোঁ। আৰু ভাল পাব কি, একেটা লোকেশ্যন আমি ৰিপিট কৰা নাই, আৰু ষ্টৰিটো মই ভাবোঁ অসমীয়া মানুহে ৰিলেট কৰিব পাৰিলে, সেইটোহে মই আপুনি মোক মই নিজক দেখা পাম, আপুনি নিজক দেখা পাব ছবিখন। আৰু এখন কমাৰ্চিয়েল ছবি অক্টোবৰ ছবি বৃহত আহিব, আৰু মোৰ দৃঢ় বিশ্বাস ছবিখন ভাল পাব। আৰু আপোনাক ফেণ্টম কেমেৰাৰ কথা কৈছিলোঁ, ফেণ্টম কেমেৰা কৰিছে প্ৰদীপ দৈমাৰী। প্ৰদীপ দৈমাৰী যথেষ্ট প্ৰখ্যাত এগৰাকী কেমেৰা পাৰ্চন, আৰু তেখেতে ফেণ্টম কেমেৰা কৰি এইখন চিনেমাৰ এক নতুনত্ব দিবলৈ চেষ্টা কৰিছে। একশ্যন ছিকুৱেঞ্চ আপুনি হয়তো দেখিছে, সংলাপ আপুনি ইতিমধ্যে দেখিবলৈ চেষ্টা কৰিছে, শ্বটছসমূহ আপুনি চাবলৈ চেষ্টা কৰিছে, নিশ্চয় দেখিছে। দেশৰ বিভিন্ন প্ৰান্তত এইবাৰ লৈ যাবলৈ চেষ্টা কৰা হৈছে ৰাঘৱ চিনেমাখনক। ইয়াৰ উপৰি গীতৰ কথা হয়তো নকলেই হ'ব। জুবিন গাৰ্গে যিহেতু গীতৰ পৰিচালনা কৰিছে, সংগীত পৰিচালক যিহেতু জুবিন গাৰ্গ, জুবিন গাৰ্গে নিজেই গীত লিখিছে, লগতে ৰাহুল গৌতম শৰ্মাই গীত লিখিছে, দিগন্ত ভাৰতীয়ে গীত লিখিছে। ইতিমধ্যে আপুনি মা শীৰ্ষক গীতটি শুনিছে। চিনেমাখন প্ৰায় কমপ্লিট হ'ল, অলমষ্ট এডিটিঙৰ কাম চলি আছে আৰু অক্টোবৰত ৰিলিজ কৰিম বুলি ভাবিছে। চ' লাহে লাহে কামবোৰ ষ্টাৰ্ট কৰা হৈছে, আৰু বাছ আস্থানত ৰিলিজ কৰা এটা কানেকশ্যন আছে, চিনেমাখন চালে গম পাব। মই কৈ নিদিওঁ বাৰু এতিয়া, চিনেমাখনত যতীনৰ কেৰেক্টাৰটোৰ লগত এটা আমি এটা মানে এটা কানেকশ্যন আছে। চ' এটা ব্যতিক্ৰমী প্ৰয়াস, আৰু বহুত নম্বৰত মই ইয়াত সোমাইছোঁ, ভাল লাগিছে দেখি। আন্তৰিক শুভকামনা থাকিল। এই চিনেমাখনৰ টিজাৰ মুকলি কৰা হৈছিল পল্টন বজাৰৰ ASTCত। তাত ইতিমধ্যে সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰিছিল আৰু তাত
বিশ্বকৰ্মাক লৈ এটি গীত প্ৰথমবাৰ মুকলি কৰা হৈছে। কাৰণ ৰাঘৱ ছবিখনত যতীন বৰাই এগৰাকী ড্ৰাইভাৰৰ চৰিত্ৰ ৰূপায়ণ কৰিছে। যথেষ্ট ট্ৰেজিক থাকিব, ৰোমাঞ্চ থাকিব, বহু সময়ত আপোনাক কন্দুৱাব, বহু সময়ত ফাইট ছিকুৱেঞ্চে আপোনাক শিহৰিত কৰিব, বহু সময়ত ৰোমাঞ্চে আপোনাক মন ভাল লগাব। এনে এক কেইবাটাও দিশৰ ওপৰত অভিজিৎ ভট্টাচাৰ্যই লিখা বুলি যতীন বৰাই ইতিমধ্যে কৈছে। অভিজিৎ ভট্টাচাৰ্যৰ লিখনি যিহেতু আমি সকলোৱে ভাল পাওঁ, ছাছপেঞ্চ থাকে, যথেষ্ট ছাছপেঞ্চ থাকে, এনেধৰণে আগবাঢ়িব ৰাঘৱখন। সকলোৱে আশা কৰিছে ৰঘুপতিৰ দৰে বা ৰঘুপতিতকৈ বহু ওপৰলৈ যাওক ৰাঘৱখন, অসমীয়া চিনেমাৰ এই জয়যাত্ৰা অব্যাহত থাকক। কাৰণ অসমত মাত্ৰ 10 লাখ লোকে ৰঘুপতি চিনেমাখন চাইছে, এতিয়ালৈকে চাই আছে। যদি চিনেমা হল আৰু অধিক বৃদ্ধি পায়, যদিহে সকলোৰে চাবৰ সুবিধা পায়, তেতিয়াহ'লে হয়তো অসমীয়া চিনেমাৰ উত্থান আৰু কেতিয়াও ৰৈ নাযায়, ই ঊৰ্ধগামী হৈয়ে থাকিব, সকলোৱে সেয়া আশা কৰিছে। আৰু ইয়াকে লৈ চিনেমা মহলত আৰু চিনেমা প্ৰেমীসকলৰ মাজত চৰ্চা চলিছে। 27 অক্টোবৰলৈ সকলোৱে অপেক্ষা কৰিছে, কাৰণ ছবিগৃহত 27 অক্টোবৰত মুকলি পাব এইখন ৰাঘৱ, যতীন বৰাৰ অভিনীত চিনেমাখন। আৰু যতীন বৰাক কৰা মন্তব্য কথা আপোনাক শুনাবলৈ চেষ্টা কৰিলোঁ, নিকিতা গোস্বামীয়ে কৰা মন্তব্য কথা আপোনাক শুনাবলৈ চেষ্টা কৰিলোঁ, কিন্তু আপুনি কৰা মন্তব্যকেইটা আমি কমেণ্ট ছেকশ্যনত নিশ্চয় চাবলৈ চেষ্টা কৰিম। আপোনালোকে কি কয় এই চিনেমাখনক লৈ, কিমান আশাবাদী, কিমান ভাল পায় আপুনি যতীন বৰাৰ চৰিত্ৰ, যতীন বৰাই কৰা অভিনয়, আৰু কি কি হোৱাটো বিচাৰে অসমীয়া চিনেমাত, আদি অন্ত আপোনাৰ মনত থকা আটাইখিনি আমি চাই থাকিবলৈ চেষ্টা কৰিম, জানি থাকিবলৈ চেষ্টা কৰিম। পৰৱৰ্তী সময়ত সেইখিনি কথাৰো আপোনালোকৰ ওচৰত আমি উপস্থাপন কৰিবলৈ চেষ্টা কৰিম। ধন্যবাদ জনাইছোঁ যিসকলে এই খবৰখিনি চাই থাকিল, এই আপডেটছখিনি চাই থাকিল নিউজ 18। বিদায় লৈছোঁ, মই কৃপণ জনাইছোঁ।